জোন যেন ধুনীয়া মুখখনিত পূৰ্ণিমা জোনাকৰ হাঁহি এটালৈ মোৰ সপোনৰ আশে পাশে ঘূৰি ফুৰিলে আপুনি। বুকুত প্ৰেমৰ স্পন্দনে ঐনিতমৰ সুৰ তুলি দুচকুলৈ নমাই আনে আকাশ তৰালি হৃদয়ত সানি এটি সেউজীয়া সন্তুষ্টি। আপোনাৰ অজ্ঞাতে আপোনাৰ প্ৰেমত পৰো আজিকালি। আপোনাৰ অনুভৱৰ খবৰ নোলোৱাকৈয়ে প্ৰেমাস্পদৰ সুখত একপক্ষীয় ভাৱেই ডুবি থাকো। বেয়া নাপাব, নিশা দুপৰ হোৱাৰ পৰতো আপোনাৰ কাষ পাওগৈ অচিনাকি সপোন এটা হৈ আপোনাৰ দুচকুত উমলি থাকিবলৈ। আচলতে আপোনাৰ সমস্ত সৌন্দৰ্যতা মোৰ মনৰ গভীৰত এখিনি আকুলো মৰম হৈ সাৰ পাই থাকে, যি মোক শুবলৈ নিদিয়ে অনবৰতে। সেয়ে কেতিয়াবা আপোনাৰ সকলো আপত্তিক প্ৰত্যাখ্যান কৰি আপোনাৰ সোণত সুৱগা কথাবোৰৰ কোলাত মই কেঁচুৱা এটা হৈ মৌন হৈ থাকো, বাট চাই টোপনি অহালে। আপোনাৰ প্ৰেমৰ পথত শুকাব পাৰে মোৰ পিয়াহৰ কণ্ঠ, কামনা আতুৰ হৈ হ'ব পাৰে কলিজা দগ্ধ। তথাপি মোৰ প্ৰাণত আপোনাক পোৱা হেঁপাহ এটাই জীয়াই ৰাখিম, উশাহৰ প্ৰতিটো পল আপোনাৰ বাবেই সাঁচিম। জীৱনৰ সকলো আকুলতালৈ আপোনাৰ প্ৰেমত পৰিমেই পৰিম, বেয়া নাপাব।